সহযোগ কৰিছে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা, আমুল দ্য টেস্ট অফ ইন্ডিয়া, আনওয়ান্টেড 21 ডেজ প্রেগনেন্সি জব তুম চাহো, লিয়া আগরবত্তি খুবা জি বিশ্বাস জন্মায়, মাইলো grow with sports aru idea idea get unlimited calls and 1 GB data with idea rupees 179 recharge aina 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 morome kon divina gaitri phone kio ba phone korile etia kotha na patro pishore phone korile দেখিলা দেখিলা নহয় এতিয়া মই যিটো সন্দেহ কৰিছিলো সেইটোৱে হ'ল সিধাই আপুনি নেগেটিভ কথাবোৰ নো কিয় কয় অঁ কথাবোৰটো পজিটিভেই মইহে নেগেটিভ কৰি লওঁ মই আপোনাক কি ক'ব খুজিছো এবাৰ কথাখিনিটো বুজি লওক কি চাগে কিবা কাৰণত ব্যস্ত হৈ আছে সেইকাৰণে ফোনটো ৰিচিভ কৰা নাই চাগে কি কথা কোৱাহে ফোনটো ৰিচিভ কৰি দুটা কথা পাতিবলৈ সদায় সি ইমান ব্যস্তনে সিদিনা তোমাক লগ ধৰিম বুলি কৈ ফোনটোৱে ৰিচিভ নকৰিলে কিবা যদি প্ৰব্লেম হৈছিলে পিছততো ফোন এটা কৰিব পাৰিলেহেঁতেন কৰিলেনে কৰিলেনে সি ফোন এটা নাই কৰা আজিও ফোনটো কাটি দিছে তুমি একো কৈছা কথাবিলাক মইহে নিগেটিভ কৰি পেলাওঁ নহয় অ মোৰ কিবা বেয়াকৈ ভাবিবলৈ কিবা এটা ভাল লগা নাই অ তুমি টানি আজৰি বেয়াবোৰ ভাল কৰিব বিচাৰিলে নহ'ব নহয় আমাৰ ভাগ্যত ভাল বুলি একোৱেই লিখা নাই সেইকাৰণে আমি ভাল চিন্তা কৰিও লাভ নাই যিমান বেয়া আছে সকলো আমালৈকে আহক ময়ো চাওঁ আৰু কিমান বেয়া হয় তুমি তেনেকৈ কিয় কৈছা খুৰা তুমি ঘৰলৈ যাবই লাগিব মই ঘৰলৈ যোৱা কথাটোত তই কিয় ইমান লাগি আছ ঘৰখন কণ্ট্ৰলৰ বাহিৰ হৈ গৈছে গায়ত্ৰী কথা কম নে গৌৰী কথা কম নে শচীনৰ কথা কম এইবোৰ মাজত সোমাই থাকি মই মোৰ নিজৰ কামবোৰ পাহৰি গৈছো আৰু আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল এই গৌৰী কথাটোক লৈ এইবোৰ সকলো কথা সিহঁতে ভাবি লোৱা কথা আৰু এনেকুৱা ভাবি লোৱা কথা কিছুমানৰ মাজত সোমাবৰ মোৰ মন নাই ময়ো তেনেকৈ ভাবিছিলো কিন্তু তাইক কালি ডক্তৰৰ ওচৰলৈ নিয়া কথা আছিল বহুত জোৰ কৰাৰ পিছতো তাই নগ'ল তাই কিয় নগ'ল এইটো জানো ভাবিব লগা কথা নহয় মায়ে এই কথাটো সুধিবলৈ যাওঁতে তাই ৰুমতে নাছিলে ক'ৰবালৈ ওলাই গৈছিলে ক'লৈ যায় কি ইমান কাম থাকে তাই আচলতে তাই ডক্তৰৰ ওচৰলৈ গ'লে ধৰা পৰিব বুলি ভাবিয়ে ক'ৰবালৈ ওলাই গৈছে কিছুমান কথা মানুহে সহ্য কৰাটো বৰ টান অসুস্থ মানুহজনীৰ কথা এনেকৈ জানো ধৰি থাকি কিবা লাভ আছে লাভ লোকচানৰ কথা নহয় অ মানুহৰ অন্তৰত যেতিয়া দাগ লাগে সেই দাগ ইমান সহজতে মচি পেলাব নোৱাৰে আৰু সঞ্জনাৰ কথাবোৰে মোৰ অন্তৰত যথেষ্ট আঘাত দিছে গতিকে মই এতিয়াই ঘৰলৈ যোৱাৰ কথাটো ভাবিব নোৱাৰোঁ তই যা মোক কথাবোৰ ভাবিবলৈ কিছু সময়ৰ প্ৰয়োজন কিন্তু খুৰা তুমি কিবা চিন্তা কৰিলানে আৰু ভাবিব লগা নাই মই দেখোন হয় বুলি কৈছোৱেই নোহোৱাহেঁতেন তাই ডক্তৰৰ ওচৰলৈ নোযোৱাকৈ থাকে নেকি বাকী যিখিনি দেখিব লগা আছে মই দেখোন দেখিছোৱেই মই কিন্তু মুখৰ আগত লৈ বেছিদিন চাই থাকিব নোৱাৰো দেই আৰু চাই থকানো কি প্ৰয়োজন তাইক কি আমি ভয় কৰিছো নেকি যি কৰা সোনকালে কৰা মই এবাৰ সিহঁতৰ ঘৰৰ পৰা আহোঁগে নেকি কলেজ যোৱা বুলি কলা গোটেই কথাবোৰ খুৰা কৰাৰ আগত কৈ দিওঁ বুলি ভাবিছো ঠিকেই ভাবিছা যিহেতু তাইক আমি জোৰকৈ উলিয়াই পঠিয়ালেও বেয়া দেখিব আৰু তাই নিজেও ওলাই যাব নিবিচাৰে আৰু ফোনত এইবোৰ কথা পাতি থাকিব নোৱাৰি তেওঁলোকক গৈ মই নিজেই কথাবোৰ ক'লে তেওঁলোকে নিশ্চয় বুজি পাব এওঁলোকেতো বুজি পাইছে নুবুজাৰ ভাওহে ধৰিছে এইবাৰ ভাও ধৰিলে নহ'ব তেওঁলোকে এইবাৰ ছোৱালী লৈ যাবই লাগিব খুৰা ইমান অবুজ মানুহ দৰে বিহেভ কৰিছে মই জানো তহঁতলৈ বাট চাই থাকিলে একো নহ'ব ভাবিছিলো এইবোৰৰ মাজত নোসোমাওঁ কিন্তু নোসোমালেতো নহ'ব সি ফোন চোন কৰিছিল নেকি নাই কৰা নহয় নাই কৰা কি বুলি ভাবিছে সিহঁতে আমাক আমি কি ছোৱালী যাচি দিবলৈ গৈছিলো নেকি নিজে উলহ আলহ কৰি ছোৱালী নি এতিয়া গা ৰাতিলে কেনেকৈ হ'ব মাকজনীলৈ মৰম নাই নাইয়েই নিজৰ সন্তানটোলৈ মৰম নাই নে কেনেকুৱা মানুহ এইবোৰ আজি মই যাম কলৈ কি কলো লাজমান কাটি কৰি হ'লেও যাবইতো লাগিব নালাগে আপুনি তালৈ যাব নালাগে খুৰা মই কলৈ যাব লাগে কলৈ যাব নালাগে তই মোক শিকাব নালাগে মই জানো কিন্তু খুৰা সিহঁতে মোক বেয়াকৈ ক'ব নহয় মানে সিহঁতৰ কথা শুনি মই উভতি আহিম বুলি নাভাবিবি মই ভৱানী বৰুৱাহে মই সিহঁতি ভবাৰ দৰে পৰি মৰা নহয় খুৰীৰক কবই যা মই এতিয়াই সিহঁতৰ ঘৰলৈ যাম
চাপৰিলে মেঘ ৰায় বুলি সিহঁতে ভাবিছে, কিন্তু নেৰায়। ক'ত গৈছিলো নুসুধিব প্লিজ। আপোনালোকে মোৰ বিষয়ে মিছা ধাৰণা এটা লৈ থকাতকৈ এইখিনি সময়ত মোক ছাপোৰ্টহে কৰিব লাগিছিল। কি ছাপোৰ্ট লাগে তোমাক? শচীনক বিচাৰি পোৱাটোৱে আমাৰ সকলোৰে উদ্দেশ্য নহয় জানো, কিন্তু আপোনালোকে কি কৰি আছে? অদৰকাৰীভাৱে মোৰ লগত লাগি থাকি সময়বোৰ নষ্ট কৰি থকা নাইনে? তোমাক লৈ আমাৰ ঘৰখনত যিটো সমস্যা হৈ আছে, কথাটো যদি সঁচা হয় কি হ'ব ভাবি চাইছানে? যিটো কথাৰ কোনো সত্যতাই নাই সেই কথাটোক লৈ আপোনালোক সকলো কিয় ব্যস্ত হৈ আছে মই বুজি পোৱা নাই। তাৰমানে তুমি কি ক'ব খুজিছা? কথাটো মিছা? অঁ মিছা। তেনেহ'লে তুমি প্ৰমাণ দিয়া। ধৈৰ্য ধৰক, প্ৰমাণ নিশ্চয় পাব। এইবিলাক কথা এদিনতে প্ৰমাণ দিব পৰা নাযায়। মই আহিছো। কাকলি, মই যাওঁ। ক'ত যোৱা? কিয়, সিহঁতৰ ঘৰত কথাবোৰ কৈ আহিম বুলি মই কোৱা নাছিলো জানো? অ', বৌহঁতৰ ঘৰৰ কথা কৈছা? অঁ। সিহঁতৰ ঘৰৰ কাৰোবাৰ লগলৈ আহিবা। কি, এইক লৈ যাবলৈ কোন আহে? লগত লৈ আহিব কৈছো। চাওঁচোন কি কৰোঁ। জোৰ দিয়া সময়তে জোৰ দিব লাগে, নহলে পাছ বুলি ক'লেই পিঠি। সময়ৰ কাম সময়ত কৰিব লাগে। এনেও সিহঁতে আমাক গাৰাই দিবলৈ বিচাৰি আছে, তুমিতো জানাই। হ'ব, তই এইবোৰ ইমান চিন্তা কৰিব নালাগে। এতিয়া চাওঁচোন ছোৱালী কেনেকৈ নিনাকে থাকে। হেৰি শুনকচোন, আপুনি কিন্তু বেছি কাজিয়া পেচাল নকৰিব দেই। বেছি কথা শিকাই নাথাকিবা, মই বেয়া পাওঁ। কথা শিকোৱা নাই, কাজিয়া পেচাল কৰিলে জানো ভাল কথা হ'ব, সেইকাৰণেহে কৈছো। মই কি কাজিয়া কৰিবলৈ যাওঁ নেকি? নাযায়। তেনেহলে খঙৰ ভমকত কি কৈ যায় একো ঠিক নাই নহয়, সেইকাৰণেহে কৈছো। মোৰ ফালৰ পৰা মই কথাবোৰ আলোচনা কৰিম, তাহাঁতে যদি কথাবোৰ মানি নলয় তেতিয়া মই ক'ব নোৱাৰো। তেনেহলে ময়ে যাওঁ নেকি? হ'ব, মোৰ লগত তাবিজ অনুমা দি ওলমিব নালাগে। অকলে পঠাই দিবলৈ ভয় লাগিছে নহয়। সিহঁত কি বাঘ নেকি, মোক খাই পেলাব? অ', ভুল কৰিব তাহাঁতি, আৰু বৰ কথা শুনি ঘূৰি আহিম মই, সেইটো নহ'ব। আজিৰ ভিতৰত সিহঁতে ছোৱালী লৈ যাবই লাগিব, নহ'লে আকৌ চিন্তা এটাহে হ'ল। আজি কি হয় একো ঠিক নাই, মোৰ হলে চিন্তাহে হৈছে। কিয়, ইহঁতৰ মানুহবোৰ যিহে মা যোৱা দেখি লুকাই নেকি তাকো ঠিক নাই। লুকাই ক'ত সাৰিব, এনেতো ধৰা পৰিবই। তুমি বাৰু কাৰ ওপৰত সন্দেহ কৰিছা কাৰ্তিক? কি এই গৌৰী বাৰ্তাটো আকৌ? মই আকৌ কেনেকৈ জানিম? মই কিন্তু গম পাইছো কাৰ, ইকবালৰ এজেণ্ট পাইছো। কি কথা কৈছা হে তুমি? তাৰ লগত তাইৰ ৰিলেশ্যন কেনেকুৱা তুমি দেখা নাই জানো? অফিচৰ কথা পাতিব লগা তাইৰ লগত কি আছে তুমি কোৱাচোন? তাই এম এল এ নে মিনিষ্টাৰ? তাইৰ লগত যে ইমান কথা আছে, মোৰ মতে সিয়ে হয় বুজিছা, 100% চিয়ৰ। এ কাকলি, কি যে কথাবোৰ কোৱা নহয় তুমি। হ'ব দিয়া, ফোন ৰাখা দিয়া। হেল্ল' হেল্ল' কথাবোৰ আধৰুৱা হৈ থাকিল নহয়। গায়ত্ৰীক আমি ঘৰৰ পৰা উলিয়াই পঠিওৱা নাছিলো, তাই নিজে আঁতৰি গৈছে। আঁতৰি আহিল বুলি ঘূৰাই নিব নোৱাৰাটো নহয়। আপোনালোকৰ যদি মান সন্মান বচাব লাগে তেনেহ'লে মোৰো মান সন্মান বচাওক। টকা পইচা নাথাকিলেও মোৰ মান সন্মান আছে, কি সিদ্ধান্ত ল'লে জনাব, মই আহিছো। মই আপোনাৰ ওচৰলৈ আহিছিলো। ময়ো আপোনালোকৰ ঘৰলৈকে আহি আছিলো। দাদা তই আহিলি? অঁ। মা গৈছে নহয়, পাব আজি মজাটো। ক'ত গৈছে খুৰী? বৰ খুৰায়েকৰ ঘৰলৈ। ভালকৈ কৈ থাকিলে গুৰুত্ব নাই নহয়, এতিয়া কেনেকৈ গুৰুত্ব নিদিয়াকৈ থাকে চাম নহয়। আজিয়ে খুৰায়েকৰ ঘৰৰ মানুহ আনি তাইক পঠাই দিম। কি হ'ল, তই মান মতা নাই যে, কথাষাৰ ভাল পোৱা নাই নেকি? মই নোৱাৰো, কি ক'ম। তই ভালহে পাব লাগে, তাইৰ কাৰণে আজি তোৰ সংসাৰখনত ফাট মেলিলে। তই নমতাকে গলি যে। মোৰ ভাগৰ লাগিছে কাকলি, মই অলপ ৰেষ্ট লওঁ, মই তোৰ লগত পিছত কথা পাতি আছো। ঠিক আছে যা।
কি হল মনে মনে থাকিল যে আমার দুইজনী ছোৱালীকে আপনাদের সম্পূর্ণ নিয়ম নীতিরে বিয়া পাতি নিছিল তেনেস্থলত এজনী ছোৱালী ঘূৰাই আন বুলি কলে অনাটো ইমান সহজ কথা নহয় আপোনাৰ ছোৱালী কিয় ঘূৰাই নিব লগা হৈছে আপুনি নিশ্চয় স্পষ্ট মোৰ ছোৱালী যদি কিবা দোষ কৰিছে মই মূৰ পাতি লম কিন্তু গৌৰীক ঘূৰাই অনাৰ আগতে গায়ত্ৰীৰ প্ৰতি থকা আপোনালোকৰ দায়িত্ববোৰ পালন কৰিব লাগিব তাৰ পিছতহে মই গৌৰীৰ কথা ভাবি চাম কাৰণ গায়ত্ৰী অবৈধ সন্তান জন্ম দিবলৈ ওলোৱা নাই এক মিনিট গায়ত্ৰীক আমি ঘৰৰ পৰা উলিয়াই পঠিওৱা নাছিলোঁ তাই নিজে আঁতৰি গৈছে আঁতৰি আহিল বুলি ঘূৰাই নিব নোৱাৰাটো নহয় আপোনালোকৰ যদি মান সন্মান বচাব লাগে তেনেহ'লে মোৰো মান সন্মান বচাওক টকা পইচা নাথাকিলেও মোৰ মান সন্মান আছে কি সিদ্ধান্ত ল'লে জনাব মই আহিছোঁ দুইজনী হেঁচা মাৰি ধৰিলে কেনেকৈ নোকোৱাকৈ থাকে চাম নহয় আজি আহা জলদি গৌৰী গৌৰী বাহিৰলৈ ওলাই আহা মোৰ গা ভাল নহয় মই শুই আছো কিবা যদি কব লগা আছে তাৰ পৰাই কওক মই তোমাক ওলাই আহিব দিছো নহয় ওলাই আহা মোৰ আপোনাৰ লগত একো কথা পাতিব লগা নাই আপোনাৰ যদি কিবা কব লগা আছে তাৰ পৰাই কওক মই শুনি আছো তাৰ পৰাই কওক বুলি ক'লে ক'ব পাৰি নেকি চিঞৰি চিঞৰি কথা ক'বলৈ মই তোমাৰ দৰে নিলাজ নহয় নহয় বৰমাই কিবা এটা কথা ক'ব বিচাৰিছে ওলাই নাহা কিয় কি জৰুৰী কথা মই জানো যিবোৰ প্ৰশ্নৰ উত্তৰ দি থকাৰ মোৰ মানসিকতা নাই প্ৰশ্ন উত্তৰ নিদি ক'ত সাৰিম বুলি ভাবিছা তোমাৰ পৰা কেনেকৈ উত্তৰ উলিয়াব লাগে আমিও জানো মাক আহিল বলৈ দিয়া তাৰ পাছত গম পাবা তোমাৰ কি অৱস্থা হয় মা ইমান সোনকালে আহিলনে ইমান সোনকালেই পালেহি যে ঘৰ গৈ নাপালোগৈ কিয় সেইবোৰ বহুত কথা ভিতৰত কম্বল যিজনী ছোৱালী উফাই দাং মাৰি এইখন ঘৰৰ পৰা ওলাই গৈছে তাইক বিচাৰি যোৱাৰ আৰু কোনো প্ৰয়োজন নাই কিন্তু মোৰ সন্তানটো এবৰ্ষণ কৰিবলৈ দে কি মণি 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 খুড়া খুড়িয়াৰ ক'ত আছে আছে ভিতৰতে মাত মাত সোনকালে মাত কি হৈছে খুড়া কথা শুনি নাথাকিবি খুড়ীয়াক মাতিবলৈ কৈছো খুড়ীয়াক মাত আৰু আহোঁতে পানী এজাৰ লৈ আহিবলৈ কবি কিয় মোৰ মূৰত ঢালিবলৈ ইটোতকৈ সিটো চৰা কাৰ কথা কি শুনিবা যা যা পানী এজাৰ লৈ আহি মোৰ মূৰত ঢালি দে কি লৈ আছো নেযা কিয় তুমিবোৰ কি কৈছা ইমানবোৰ কথা শুনাৰ পিছত মোৰ আৰু যোৱাৰ বাটেই নাথাকিল খুৰাকৰ মতে আমি গায়ত্ৰীৰ দায়িত্ব ল'ব লাগে নহ'লে মানুহ গোটোৱাৰ ধমকি দিছে আমাৰ ঘৰৰ মানুহখিনি কি ভাবি আছে মই নিজেই নাজানো এইবোৰ কথা ছিৰিয়াছলি আলোচনা কৰিব লাগে ছিৰিয়াছলি আলোচনা কৰিবলগীয়া কি আছে ইয়াত বুকটো আমি খেদি দিয়া নাই মই নিজেই ওলাই গৈছে নিজেই ডিভৰ্চ বিচাৰিছে এতিয়া আমাক দোষ দিলে হ'ব নেকি বাৰু মা বৌ যে প্ৰেগনেণ্ট দাদাই নাজানে নেকি কি কৈছ তই নক কিয় কাকলি তই কথাটো নাজান নেকি বৌ যে প্ৰেগনেণ্ট অ' তাৰমানে তোক কোৱাই নাই কি অদ্ভুত মানুহ এইবোৰ
এনেকুৱা অদ্ভুত মানুহ মই দেখা নাই দেই। তয়ো যে দাদা আৰু ছোৱালী বিচাৰি নাপালি, সেইজনীহে পালিনে? যিটো কথা তই প্ৰথমতেই গম পাব লাগিছিল এতিয়ালৈকে গম পোৱা নাই, কি আচৰিত! ৰ বিশাল, গৌৰী প্ৰেগনেণ্ট কেনেকৈ সম্ভৱ হ'ল এইটো? খুৰীহঁতে এনেই ভাবি লোৱা নাইতো? নাই নাই, ইমান ডাঙৰ কথা এটা এনেই ভাবিব নেকি? তাই ডক্টৰৰ ওচৰলৈ নগ'ল কিয়? কিয় নগ'ল? নে ধৰা পৰাৰ ভয়ত? তাৰ মানে কথাটো সঁচা? কেনেকৈ হ'ল এইবোৰ? খুৰী, তুমি মোৰ কি কথা কৈছা? মই যি কৈছো সেইটোৱেই। মোৰ লগত তৰ্ক কৰিবলৈ চেষ্টা নকৰিবি। গায়ত্ৰী মোৰ পত্নী, আৰু তাই লাগিলে যিয়ে নকওক, আৰু এতিয়ালৈকে আমাৰ ডিভৰ্চ হোৱা নাই, আৰু তেনেস্থলত এনেকুৱা ডাঙৰ খবৰ পোৱাৰ পিছত মই তাইৰ ওচৰলৈ কিয় নাযাম? যিজনী ছোৱালী উফাই দাং মাৰি এইখন ঘৰৰ পৰা ওলাই গৈছে তাইক বিচাৰি যোৱাৰ আৰু কোনো প্ৰয়োজন নাই। কিন্তু মোৰ সন্তানটো এবৰ্চন কৰিবলৈ দে। কি? তুমি মোৰ কি কৈছা এবাৰ ভাবি চাইছানে? আমি এনেকুৱা এঘৰ মানুহৰ লগত ৰিলেশ্যন কৰিবলগীয়া হ'ল, হা বুলি ক'লেও বিপদ, না বুলি ক'লেও বিপদ। বাইদেউ গায়ত্ৰীৰ লগত সম্পৰ্ক চিন্তাক আপোনাৰ লগত থাকিব দিব নোৱাৰিম। আপোনালোকে কথাটো বুজি কিয় পোৱা নাই? কোন মানুহে বন্দী হৈ থাকিব বিচাৰে? কিন্তু মই বিচাৰিছো। আপুনি যি বিচাৰিলেও মই নোৱাৰো বুলি কৈছো নে নাই? তেনেহলে মই কি কৰিম এতিয়া? আপোনাৰ প্ৰবলেমটো ক'ত? সহযোগ কৰিলে পেট চাফা আয়ুৰ্বেদিক চূৰণ, পেট চাফা হৰ ৰোগ দফা, আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, আনৱান্টেড 21 ডেজ প্ৰেগনেন্সি জব তুম চাহো, লিয়া আগৰবত্তি, খুবা জি বিশ্বাস জন্মাই, মাইলো গ্ৰ' উইথ স্পৰ্টছ, আৰু আইডিয়া, আইডিয়া গেট আনলিমিটেড কলছ এণ্ড 1 GB ডাটা উইথ আইডিয়া ৰুপিজ 179 ৰিচাৰ্জ।